Borola Kai, co-powered by Whisk Farmer Top Gold Biscuitot, Cheese or Asol Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফিট কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি কন বাউলি নেসলে মাইলো গ্রো উইথ স্পোর্টস আৰু জুনিয়র হার্লি ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স ইতা তা নতুন টেনশনে লাগাল দিলাক নহয় দাদা কোৱাছোন ও বাতটো হারবে গেলো শেৱালিক লাগাল পালো মাই দিয়াৰ আইচিনা নাই সুধলাক আহ নাই বুলি কওঁতে বৰ ডাঙৰ কথা এটা কলাকে কি কতিৰ কবাত কাবাৰ লগত সংসাৰ কৰিব পাৰে বুলি কলাক মোৰ কথাত বোলে বিচাৰি ডাকা দি ডাকে দহটামান ডাকে বিয়াৰ আগতে কি চেনি দিয়া কথা তোমাৰ কথাত এজাৰ ফুলে তুমি কথা কলে মলয়া বাবই বেপাৰ কৰিব লাগিব বুলি কৈ থাকিলে নহব মই এখন বেপাৰ কৰিব লাগিব কি কৰিব তোমাৰ ফটোখনত এই ৰঙা গোলডালৰ মাজত গাৰডালে যদি তোমাক এনেকে এনেকে পইণ্ট কৰি দেখুৱাই থাকে তাকে মইতো এইবোৰ কথা ভবাই নাই ভাববা লাগে মানুহে চব কথা ভাবি চিন্তি কৰিব লাগে তোমাক কোনে এলা মাৰিছে মোৰ মাটি মোৰ ঘৰ মোৰ সংসাৰ মই য'তে ইচ্ছা তাকে যাম আৰু লিগেল কথাত মই মাত মাতিবি এইটো মোৰ স্বভাৱে শুনিলা শুনিলা নে হেৰা তুমি ভিতৰত যোৱাচোন ভিতৰত যোৱা বেছি দমভালি মাৰি কথা কৈ থাকিব নালাগে কিবা খং উঠিব ভিডিঅ' ফুটেজ দি টিভিত দি দিম স্বামী খেৰ কোটা জ্ঞান নকৰি পুৰুষ নিৰ্যাতনৰ নিদৰ্শন বুলি বাৰে বাৰে যেতিয়া টেলিকাষ্ট কৰি থাকিব তেতিয়া গম পাবা মই ভয়হে কৰিছো পাতল হ'ল আপুনি নাযায় নেকি ককু নাযাওঁ দিয়া এনে সন্ধ্যা বেলা চকত দেখি ৰলে নাযায় নাযাওঁ কিয় সুধিলা আকৌ নাই নহয় কিবা যদি তোমাৰ আনিবলগীয়া বস্তু আছে বুদেশ্বৰ সকলে গৈছে মই ফোন কৰি দিম লৈ আহিব এই ফোনত বেলেঞ্চ আছিল না এ বহুত আছে কি লাগে কোৱা নামা দি টেলিফোনটো লগে দকচোন মাই দিয়াৰ গেলি মস্তো মনত পৰি আছে অ সেইকাৰণে সুধিছা বেলেঞ্চ আছে না নাই হে ৰবা গুণ্ডা বাহিনী জয়ে মোৰ ওপৰত গুণ্ডা বাহিনী লগাই কি হ'লো বোধে সেই যে কথাতে আছে মিত্ৰ শত্ৰু হলে আৰু তাতকৈ ভয়ানক কাৰবাৰ নাই কি হৈছে এ দাদা মোৰ পিছত জয়াই গুণ্ডা মাৰিনী লগাইছে মোক আহি মাৰধৰ কৰিছে নেকি মাৰধৰ কৰিবলৈ আৰু কি বাকী থাকিল মোক আহি ট্ৰেইনিং দি থৈ গ'ল কি ট্ৰেইনিং দিলাকে ট্ৰেইনিং নহয় অ ট্ৰেইনিং কি বুলি ট্ৰেইনিং দিলে অ তোক মই ৰাস্তাদি আহি আছো আহ তো বন্ধ কৰকচোন আও মান আ দাদা এতৰ মানে কি হে কোনটো কি বেজি দি যোৱা বুলি ক'লা ট্ৰেইনিং মানে কি মানে হ'ল তোমাৰ ভাবুকি ভাবুকি মানে কি কয় ধমকি ও গালি পাৰা ধমকি দিয়া ও মই যাওঁ দক দাদা মায়ে যদি বিচনাৰ কাষতে চাহকাপ নাপায় মোকো তাই থিৰি টেং দিব দাদা এক কথাটো শুনি যাব মন আছিল কওকচোন একো নাই সিহঁতকেইটাই ৰাস্তাত ৰখাই পেলাই মোক ক'লে ঐ তোক চাইহে আছো ভগৱান ইমানকে ট্ৰেইনিং দিলে দে ইয়াত আৰু মানুহ থাকেনে কাৰ কাম এয়া কাৰ কাম হ'ব জয়া জয়াৰ কাম ও জয়াই কিন্তু সেনে কাম নকৰে আপুনি কিন্তু এইটো ভুল ধাৰা না নলবো গেলো দক দাদা মই কাৰ কাম হ'ব পাৰে বাৰু জয়া জয়াৰ কাম মই চিঞৰ জানো এইটো জয়াৰ কাম নহ'লে কাৰ সাহস আছে মোক দম দিয়াৰ হে আজি অলপ ভাল বিক্ৰী হৈছে দিয়া কাকা হ'ব হ'ব আই ভাল হ'ব ঐ পিছক গেলি আৰু ভাল হ'ব আজিও অপুক দোকানত বহে থৈ দুটা ভাড়া মাৰছো ৰিক্সাৰ চাকা নুঘূৰাকে চলিব পাৰিলে ভাল আছিল হ'ব এ তাতটোক কেনকৈ বেছি থাকিব পাৰিলি হ'ল চাহ বেছিকৈ বিক্ৰী হ'লে ভাল দেই লাভ আছে হাজাৰ হ'লেও পানী বেচা পইচা না কি কয় দিয়ক খুৰা এনে সুন্দৰকৈ চাহ বেচিছোঁ আপুনি পানী বেচা বুলি ক'লাক চাহটো পানীয়া বস্তু নহয় গোটা নাকি কৰ কি কথা কয় কাকা ঔ ঔ পানী নাথাকে চাহ হ'ব দেই
গাখীরতে দুনিয়ার পানি মারে কা কি করে নাজনু দিও মই কিন্তু মোর কামখানি ভালকে করু আপনি এহ বহক ও নাংমান সাহরবি আই খাবার মন গেছি ও কখুরা এ সপ্তাহর ভিতরতে ময়ও বিজনেস আরম্ভ করিম দে এংকে আর নহ ময়ও আপনার লগত থাকিম দ তয়ও মোর লগত থাকবি হব রে শুন কিবা এটা করিম দে অফিসে কি ব্যাপার করব গাঁর তিরিয়াপির মাজত যেটু ব্যাপারে ভালকে চলব সেটু ব্যাপারে করিম কি এ মণিহারির বিজনেস আয় মণিহারি ও এ অঞ্চলর তিরিয়াপির মাজত জনাজাত হয়ে যাব লাগবো ও মাইকত যেনকে অ্যালাউন্স করে দিয়ে হেনকাই কঠাল গুইতার মণিহারির বিজনেস হাজারক আমি সামাজিক কাম করা মানুহ না কম ফোন আহে আমার ও ইটা কি করা যায় খুড়ি মই কি করিম হা তোহার আয়ুগে কি করবা পারে হেতু করা আইগর ফালৰপে একবাৰ ষ্টেপ লবা যাওঁতে তো আপোনালোকে আমাক বয়াই পাইছিল ইটা জানিলাক না আয়োগৰ কিমান দৰকাৰ কওকচোন কওক ইটা কি কৰিম কিনো মোক সুধি থাক হা মোৰ মানুহটোই মোক দেখবা নৰা হৈছে একলা থাকবা খোজে একলা খাবা খোজে মোক বৰ অন্যায় কৰি আছে ইটা তুহুন কি কৰবা পাৰ কৰা হেনকে নৰে ৰব কটলা কুচিত সমাজ ন নাই আৰু সমাজ নাথকিলেও মহিলা আয়োগ আছে আৰু মহিলা আয়োগৰ মেইন কুনি এই ৰীতিয়া ৰীতিয়া ৰাজবংশী ও ৰব খুৰী আপোনালোকৰ ভণ্টিহঁতে কি কয় তাহাকে কক নাই দিয়া তাহাৰ পৰীক্ষা আহি আছে এটা কাম কৰক খুৰী কি হা আপুনিতো আমাৰ মেম্বাৰ নহয় এটা মেম্বাৰশ্বিপ লৈ লওক লম দা আজিয়ে লৈ লওঁ কি দিব লাগবনো আয়োগৰ ফাণ্ড হিচাপে 800 টকা এটা দিব লাগিব ফটো ভোটার আইডি হেগলা হেগলা নালগে আমি সিম কার্ড উলবা যাম বলি ভাবছি নাকি কি হে দোস্তি তোমার সেই আকো টোপনি অহা বেমারটা উগ দিলে নাকি হে এ না রাতে টোপনি নাই হে ব্যাডমিন্টন খেলিলো ব্যাডমিন্টন স্টার্ট কৰিছা নেকি এ তুমি বুজা নাই বুজা নাই কি বুজা নাই এ তেৰিকা মোৰ ব্যাডমিন্টন খেলা কথা তুমি বুজা নাই নাই বুজা এ তেৰিকা মোৰ বেডৰুমত বিছনা দুখন এখনত শ্ৰীমতী আৰু এখনত মই ৰাতি বুজা নাই শ্ৰীমতীয়ে পাই তোমাৰ কিবা ভোৰ ভৰাবলৈ লাগিল মই উত্তৰ দিলো বেডমিণ্টন খেলৰ লেখিয়া হ'ল এবাৰ চাতুলটো ইফালে এবাৰ সিফালে এইদৰে তোমাৰ কথা কথা কৈ চলি আছে এতিয়া বুজিছা নাই চাতুলটো কেনেও নপৰা হ'ল তোমালোকৰ যে কাম আৰু দেই শেষত চাগে তুমিয়েই হাৰিলা নাহাৰিলোহেঁতেন এই তিনিটামান বজাত মানে মোৰ টোপনি আহি গ'লহে সেইকাৰণে হাৰি গ'লো কলৈ যোৱা এই নহ'লে টোপনিৰ ভাৱটো নুগুচেহে দুটা কাৰণে দুধক চাহ বনাওঁ থাই যাৰ পাই ফটফটে নাথকিবি যাম তো এটা তোমাৰ মুখখন চাই ৰখি থাকিম বুলি ভাবিছ নাকি আই তোমাক এটা ৱাৰ্নিং দিলো দা হৰেণ দাদীৰ বৌ যদি কেছ দিবা লাগে তুমি কিন্তু মৰি যাবা আমাৰ আয়োগে তোমাক থুহি পেলাব কি কলি কি কথা আপোনাৰ ওপৰত অভিযোগ আছে কিহৰ অভিযোগ এয়া মোৰ ব্যক্তিগত খণ্ডৰ কথা নহয় এয়া আয়োগৰ কথা এখন সাইকেলে তো দেই
হঠাৎ চাইকেলটো নহয় চাইকেলতে দে আপনি নকৈছিল এখন চাইকেল লাগবো বুলি মই তোক কেইটা ক'লো আই চাইকেল লাগবো বুলি আমাৰ বেপাৰৰ কাৰণে হ'ব না ও বেপাৰৰ কাৰণে অ এক বাক চলে নাই কিয়া মই নাজনো আই চাইকেল চলাবা ফ কি চাইকেল চলাবা নাজনে বেটা মেকামুৱা আইবা আইছা ঐ আইবা নালগে নাজনি বাৰু তাতে কি ডাঙৰ কথা হ'ল ঐ ও রীতি আহি আছে ঐ এগুলা কথা নকবি হাজার হলেও লাজ লাগে না মুখত যি আহে তাকে কব নাপে তুমি যি কৈছ হেডছাৰ আমাৰ আয়োগক আহা বুলি সেইটো ঠাট্টা কৰি কোৱা নাই সুধিব পাৰো নাজনি হে উঠছো মই নাজনি কৈছো দা কওঁ এটা কৰে এটা কোনো কথাতে গুৰুত্ব নেদে কি যি হ'ব অ মাই পিনে দেখো থিৰি তিনিদিন আটকিব সোমাই মতে চাহ দিছোঁ ভাত দিছোঁ তিৰিং কুটা একডালো লাৰবে দিয়া নাই এনেকে থিৰি তিং দি থকাটো বেয়া কথা কি দিলো থিৰি তিং এইটো আৰু কি বস্তু এ দাদাই ক'ব দক মোৰ এগলা বুজাই থকা সোমাই নাই এ দাদা থিৰি তিঙৰ কাহিনীটো বুজাই দকচোন মাক বেলেগ একো নহয় যোৱাকালি টিউচনৰ পৰা আহি চকতে ৰলোঁ তাতে পাচলি দুটামান লৈ ঘৰ মোৱা হৈছোঁহে মাত্ৰ পিছফালৰ পৰা দুজনমান ল'ৰাই মাতিলে ঐ ৰ কোনিয়ে জানো মুখত কাপোৰ বন্ধা আছিল তাৰ পিছো মুখটো ক'লে তোৰ বেছি হৈছে দে হাতে দিম ধৰি কোনিয়ে কিয় হেংকে কলাক তো জয়া জয়াৰ গুণ্ডা বাহিনী মোৰ লগত বিয়া হ'ব নোৱাৰি মোক ট্ৰেইনিং দিছে ও খামা নপ মানুহে জয়া হাত হেগলা আকৌ দিবা নৰে ও বাবা তোৰ ভুল হৈছে মই একো ভুল হোৱা নাই মই জানো এয়া জয়াৰে কাণ্ড কি কবলে আহিছ ক কথা হল স্যার মই আপনার ছাত্রী হিসাবে তই মোক বহুত সন্মান কর মই এটো জানো আগলে ক আপনাক মই বহুত ভক্তি কর সেটো মই জানো আগলে ক এ লো স্যার এনকে আগলে ক বলি যে আতু রয়েছে মোর লগত কথা পাতবা সময় নাই নাকি সময় বহুত সময় আছে বুঝছ কিন্তু আসল কথা কি জানো মোর মুড়টো বিখাই আছো সেই কারণে কথা পতার একেবারে ইচ্ছা নাই হয় নাকি আয়োগৰ গতাই মাখা তিৰি আহি যেতিয়া আপোনাক গছ গছে কথা শুনাব আপোনাৰ বুকুখন বিয়াব তেতিয়া কিন্তু মোক নকব কি কলি কি কথা আপোনাৰ ওপৰত অভিযোগ আছে কিহৰ অভিযোগ এয়া মোৰ ব্যক্তিগত খণ্ডৰ কথা নহয় এয়া আয়োগৰ কথা আপুনি তৃতীয় বিবাহৰ দৰে অপৰাধমূলক কাম কৰাৰ লগতে মণ্ডল খুৰাৰ সংসাৰ ভঙাৰ চেষ্টা কৰিছে সেয়েহে আয়োগৰ হৈ আগতীয়াকৈ সকীয়াই দিলো ঐ তই কি কলি সকীয়াই থৈ গলি মোক ঘূৰি আছো ঘূৰিয়া চৰিয়াই দুইখন গাল ফালি পেলাম বাপেকে হেই তোৰ আয়োগ আগে আগে আৰু এই হেডমাষ্টৰ পিছে পিছে দৌৰিব পলাই তত নেপাবি বাপেকে হেডমাষ্টৰ লগত ধেমালি চিনি পোৱা নাই ঐ খালাক দে ঐ খালাক দে কাকা খালাক দে খালাক দে কিয় কোমাই বুকতে এইকামাৰ মাৰিলে মোক হৈছে কিয়ে ঐ কোম্বাই বৰ ডাঙৰকে এইকামাৰ মাৰিলে মোক কি হৈছে মই খুলি ভাঙি নক কিয় চাইকেলখন চুৰে নি লাগে চুৰে অ মোৰ চাইকেলখন চুৰ হৈছে তই হা এতিয়া মই ঘৰত কিনকে যাম বহুতো গালি পাৰিব পাৰিব এ বৰদাকাই মোক মাৰিব চাইকেলখন ইয়াৰ পৰাই চুৰ হৈছে তই আখৰো দেখা নাপলি মোক কৈ নিছে কি অ চুৰে মোক কৈ নিছে কোন চুৰে এ কঁঠাল গুটা চুৰে খুৰাই নিছি কবা নোৰো মোক কলাক তাবিজ তই থাক মই পতাতকে আহি আছো ৰ সেই বুলি কৈ গপচত চাইকেলখন লৈ গুচি গেল আই ঐ
ইতেহে যেটো আছে দে ভাই নাহুমান দে ব মই অলপ চাহ কৰো দে পঢ়ু চাবাৰ কোনোবাই দেখলাক নেকি এই ফল হে নভ ওপৰত নভ তলতে মাথা মাৰিব লাগিল এইবাৰ হ'ব ৰ মূল্য আজি এই দেখা আৰু পেপাৰত অলাকে কথা কিবাকে উঠিব লাগিল জানো বহুত বছৰ চলা নাই না সেইকাৰণে এনেহেন হৈ গেল আৰু আপোনাৰ লগত বহুত কথা আছিলে খুৰা গৰবাত কৰি দিলি আই সব দুর্নাম নষ্ট করে দিলি অবুধে কক তহতে মোক কথাবোৰ কিয় নকও কছ কি কথা তোক বোলে রাস্তাত কোনবাই মারিবলে ধৰিছিল এ মারিবলে ধৰা নাই নহয় ধমকি অকণহে দিছিল ও আজি ধমকি দিছে আন্ধাৰতে মুখত ৰুমাল বান্ধি আহিছে যেতিয়া দিনৰ পোহৰত মুখ দেখুৱাবলৈ সাহস নকৰে ভুল ভাবি নাথাকিব উপায় ইহঁতে যিকোনো সময়ত আক্ৰমণ কৰিব পাৰে থানাত লিখিত এখন দি থব লাগিব সদ্যহতে এইবোৰ কৰিব নালাগে খোৱাদেউ খালি হস্পিটেলৰ বিচনাত শুই শুই নকবি যে মই ভুল কৰিলো পুলিচক খবৰটো দিব লাগিছিল নাম ধাম নজনাকে কাৰ ওপৰত কেছ দিম কাৰ ওপৰত কেছ দিব নালাগে পৰখি হোৱা ঘটনাটো পুলিচক ক'ব লাগে লিখিম মানে ঘটনাটো লিখ আকৌ কাৰো নাম উল্লেখ কৰিব নালাগে
মুখেদি তেওঁলোকে সুধিব কাৰোবাক সন্দেহ কৰে নেকি, তেতিয়া কৈ দিবি জয়াক জয়াক সন্দেহ কৰ বুলি কবি। লিখ লিখ আকৌ আজাহাকৰ ৰাখিছে আৰু সুধিছে কাৰোবাক সন্দেহ কৰে নেকি। মই ক'লো বোলো গোপনে ৰাখিব জয়া। হাম মাৰি অ খুৰা পিছে পিছে মই চুপি চুপি আহি আছিলো। জয়াৰ ওপৰত কেচ, থেই বৰ বেয়া কাম কৰিলা খে খুৰা। বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ আপ সমঝোতা নহীঁ, হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা, খাতে হি গন বাউলি, নেসলে মাইলো, গ্রো উইথ স্পোর্টস আর জুনিয়র হরলিক।